কুইপৰ পাছত এবাৰ ONGCৰ কৰ্মচাৰীক অপহৰণ। শিৱসাগৰ জিলাৰ লাকুৱাৰ 8 নং DGSৰ 30 জন কৰ্মচাৰীক অপহৰণ। যোৱা নিশা 1:30 বজাত কৰ্মস্থলীৰ পৰা অপহৰণ। অপহৰণ কাণ্ডৰ লগত আলফা স্বাধীন জড়িত থকাৰ সন্দেহ। ONGCৰ কৰ্মচাৰী কেইজন ক্ৰমে মোহিনী মোহন গগৈ, ৰিতুল শইকীয়া, আলোকে শইকীয়া। মোহিনী মোহন গগৈ ঘৰ শিৱসাগৰ জিলাৰ ডিমো, ৰিতুল শইকীয়া, আলোকে শইকীয়াৰ ঘৰ যোৰহাট জিলাত বুলি জানিব পৰা গৈছে। ঘটনাটো কি হৈছিলে, কি গম পায় আপুনি? ঘটনাটো মানে ৰাতিপুৱা আমি আৰু আহি শুনিছো নহয়, ইমানে এনেকৈ হ'ল আৰু, লৈ গ'ল আৰু। তাৰপিছত আৰু বাকী একো নাজানো আৰু। চাইডৰ ইঞ্চাৰ্জ এতিয়া সি গা বেয়া, গা বেয়া, গা বেয়া আৰু এই গাড়ীখনৰ ড্ৰাইভাৰ ন, ড্ৰাইভাৰ চালকজনৰ নাম কি? ড্ৰাইভাৰটো এনে আমি ৰাজু বুলিয়ে মাতোঁ আৰু, আৰু কি বিশেষ তাৰ নাম আছিল নাম? কালি চিফ্টৰ ইঞ্চাৰ্জ কোন আছিলে? কালি কালি সিহঁতৰ কোনোবা আছিলে, চব চুইচ অফ কৰি দিলে মোবাইল চোবাইল এইবিলাক। আপুনি কি, আপুনি কিহৰ ৰাইটাৰ আছে? মই এনেই ৱৰ্কাৰ। ৱৰ্কাৰ কি নাম? ৱৰ্কাৰ আপোনাৰ নামটো কি? মই এনেই দেউৰী। এম্বুলেন্সৰ ভিতৰত খালী কাৰ্টেজ জব্দ। ইতিমধ্যে এম্বুলেন্সখন এৰি দিছে, বৰ্তমান ড্ৰাইভাৰজনক শিৱসাগৰ পুলিচৰ জিম্মাত। নিউজ ডেস্ক ৰিপৰ্ট, লাইট হাউচ লাইভ। তেওঁ ইয়াতে এইটো ৰিপৰ্টে কৰি এইটো এইটোত নহয়, বেলেগ বেলেগ ৰিপৰ্ট কৰে, কিন্তু প্ৰায় গেলেকীয়া লাকুৱা এইটো ছাইডত বেছি ক্ৰাইম কৰে। আপুনি খবৰটো কেতিয়া পালে? মই ৰাতিপুৱা 6টা বজাত পাইছোঁ। 6টা বজাত পাই গুচি আহিলোঁ আৰু বাকী একো মই গম নাপাওঁ। বিয়া পাতি দিলোঁ, ল'ৰা ছোৱালী হোৱা নাই। সেয়া দিয়ে তেওঁৰ ছোৱালী এজনী, মোৰ ল'ৰা ইয়াতে। এই ঘটনাটো যে হ'ল কিবা আলফাৰ থ্ৰেটনিং থকা, মই সেই বিষয়ে একোৱে নাজানো। আমি একো নাজানো এইবিলাক কথা। আমি আৰু সেইবিলাক কথা নো কি ক'ম এতিয়া আপোনালোকক? নিয়াৰ আগত কিবা ফোন চোন? নাই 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 নাই। আপুনি 6টা বজাত পাই লগে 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 গুচি এই ঘৰত আপোনাৰ ল'ৰা ছোৱালীক মানে কেইজন তাৰ ভাই ককাই কেইজন আছে? ভাই ককা বুলিবলৈ নাই, ভাই কেইজনী আছিলে, বিয়া দিলোঁ আৰু, আৰু ল'ৰাহি ল'ৰা এটাই ল'ৰা এটা কি আহ্বান জনাব আপুনি? এতিয়া কি আহ্বান জনাম আৰু, তেখেতলোকে যদি তেখেতলোকে নিছে আৰু যেনেধৰণে নিছে তেনেকৈ হু হুৱে ল'ৰাটো ঘূৰাই দিলেই হয় আৰু। অকল মোৰটোৱে নহয়, এই তিনিজনকে, সকলোৱে মাক দেউতাক আছে নহয়। মোৰ যেনেকুৱা আঘাত লাগিছে, মাক দেউতাকো আঘাত লাগিছে, গতিকে আৰু সেইটোকে আহ্বান জনাইছোঁ।